কাঞ্চে নিদিলে মানে চোল কাপোৰ খোলাবলৈ মিহ মানে দাঙি তাত পেলাই দিলে বাকী মাথাটো তিতা নাই মই দেখিছো গৰুবিলাক মানে ৰখি নাথাকে মানে গা ধুই দিলে পাগ্লা হৈ যায় মানে গৰুবিলাকে আজি মোক কেলে মানে ইমান সুস্থ কাঢ়িছে সেইকাৰণে মানে গৰুবিলাক ওচৰত নাথাকে মানে গুচি যায় খালে নোযোৱাৰ আগতে ধুনীয়াকৈ মাহ হ'লোঁ দে গৰুজাতিক মানে ইয়াতে ধুনীয়াকৈ গা ধুৱাই আছে বৌ এ গৰু বিহু গৰু বিহু এনেকে আৰম্ভ হৈছিল মানে দুজন মানুহৰ পৰা পৰুৱা খাইছে মানে পৰুৱা গৰু বিহুৰ গৰু বিহুৰ দিনা অসমীয়া পৰম্পৰা ৰক্ষা কৰি এইটো কি পোৱা নাই পিঁয়াজৰ লগত ভাজি সোতৰ সেয়েহে আমি বাৰীতে বিচাৰিলো আৰু পালো অলপমান এইখিনি ঔষধ হিচাপে খাম আজি উদৰ পৰাই খাম গৰু বিহু আনি খাব লাগে এইটো বস্তু ভাল হৈ গল মজা মজা এ মজা মজা তোৰ চাওক সৰু আছে মজালি পৰুৱা আৰু সৰু আছে মানুহ মানে মিটিং কৰা আমাৰ ভাগৱত যিহেতু ভাগৱত অনুষ্ঠান আহি আছে ত' তামাও ধৰি লৈছে ত' বাকী এনেকৈ চলি আছে এতিয়া ধুনীয়াকৈ গৰু গা ধুৱাব লাগিব ত' তাত গৈ আছোঁ বলক আৰু ই আজি চাইকেল চলাই আছে ঐ আহ গৰু গা গা ধুব লাগে তো যিহেতু আজি পুঠি মাছ এশটা পুঠি মাছ এশটা মাথা খাব লাগে তো এতিয়া ধুনীয়াকৈ হেৰি কৰি আছে বৌৱে ত' তামাম মানে তাম প্ৰস্তুতি চলি আছে এনেকৈ তই ব'লক এতিয়া গৰু গা ধুৱাব যাওঁ বলক তই পথাৰলৈ নোযোৱাৰ আগতে ধুনীয়াকে মাহ হলো দে গৰু যদি মানে ইয়াতে ধুনীয়াকে গা ধুৱাই আছো বৌ এ তই চাওক এল আছে এইফালে তেল আৰু এইফালে মাহ হল ধুনীয়াকে ইয়াত গুব তই তাত যাম আমি পথাৰ মাজত তই ধুনীয়াকে জানত গৈ তই গৰু গা ধুৱাব লাগিব যাম কি হল বেলেগ আহি গল পথাৰৰ মাজত এইফালে গৰু চাত তই ইয়াত ধুনীয়াকে লৈ আহিছ এইবিলাক আৰু সেই তাত যাম আমি পথাৰ যদি তাত চলক ইয়াৰ পৰা নেদেদেখিব পাৰি আগত গৈ আছে তো তাত গৈ ধুনীয়াকৈ গৰু গা ধুৱামগৈ আৰু যিহেতু মই এটা নিজে গৰু গৰু নহয় মানে মাতে না ঘট কৰোঁ বুলি ত' সেইকাৰণে মানে অলপ ময়ো তাত গা ধুবলৈ চেষ্টা কৰিম তো ভিতৰত আপোনালোকে শেষলৈকে চাব আৰু এই বলক তাত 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 সিহঁতিবিলাক আছে এইবিলাক এনেকৈ এনেকৈ তো ইহঁতি আহিছে সৰু আৰু গৰু আহি আছে আহক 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 যাওঁ আজি কৰোঁ গৰু গা ধুৱাওঁ বুলি তো এনেকৈ আহি গ'লো পথাৰৰ মাজত একেবাৰে সকলোকে লগ পাই গ'লোঁ মানে মানুহতকৈ মানে গৰু বেছি ইয়াত তো চাওক চব কালে এইবিলাক গৰু গৰু তো এইফালে গৰু এইফালে গৰু আৰু এইবিলাক মানুহ লাওৰ এইবিলাক পলিথিন লাগিছে চাওক ইয়াতকেইটাই মানে পূৰা পলিথিন ওলাই আহিছে ই ওলাই আহিছে ই ওলাইছে তো মানে এনেই এইবিলাক চাট তাত ভুল কৰি আনিছে আৰু এইবিলাক ধুনীয়াকৈ ইয়াতে এতিয়া ইয়াত ধুনীয়াকৈ আনি চবেই ইয়াত ৰাখিলোঁ তো অলপ টাইম ইয়াত চবেই আশীৰ্বাদ চাখি পাত ল'ব তো আগতীয়াকৈ মানে গৰুখিনি গা ধুৱাব তাৰপিছত আশীৰ্বাদ ল'ব গৰু চাট মাৰিব তো আহিছে এনেকৈ চবেই যিমানে একদম মানুহবিলাক আহি আছে ন তুত ভাল লাগিছে ত' সকলো আহিছে আৰু সৌবিলাক গৰু বিলাক আহি চবে আনন্দ লৈ আহিছে আৰু এনেকে সিহঁতি আহিছে হাই হাই ত' মজা লাগে দিয়ক এনেকে সকলোৱে মিলি মজা লাগিছে দিয়ক তো এই বায়ে ভিডিঅ' বনাই আছে আপোনালোকে চাব ফেচবুকত খৰালি দাস যদি আছে হেপী গৰু বি এতিয়ালৈকে মানে কাকো পৰে হেপী গৰু বিহ বুলি কোৱা নাই বায়ে নালাগে মজা ইয়াত তেনেকৈ সাঁতুৰি আছে সিহঁতি ত' মানে যদিও আমি মানে জানত যোৱা কথা আছিল জানত মানে যোৱা নহ'ল মানে ইয়াৰ পৰা অলপ দূৰ হয় সেইকাৰণে সানিছে মানে নতুনকৈ তো ইয়াতে মানে গা ধুওৱা হ'ব গৰুখিনিও গা ধুৱাব পৰা ময়ো অলপ চেষ্টা কৰিম চাগে মানে সাঁতুৰিবলৈ ইমান হাঁহিব নালাগে পিছে তো মোক মোকে নিচে দিয়ক ত' সিহঁতি মানে পূৰা হাঁহিছে মোক নিয়া দেখি ত' পানী বাৰু বৰ বেছি বৰ ডৰ নহয় ত' এতিয়া এটা পুখুৰী নতুনকৈ সানি আছে তো মোক নি মানে অলপ মানে যিহেতু এটা ময়ো অলপ লাইনত কৰোঁ না তো সেইকাৰণে তো এনেকৈ সকলোৱে মানে ফূৰ্তি ভৰা থাকে মোৰ গৰু ভাব লাগে অ চান্স নিদিলে চোলা কাপোৰ খুলাবলৈ নি মানে দাঙি তাত পেলাই দিলে বাকী মানুহ তিতা নাই বাৰু মই দেখিছো ত' সিহঁতে অলপ সাপি আছে মোৰ ভাল লাগিল মোৰ যিহেতু অকণমান গৰু লাইনতে পও সেইকাৰণে মই অকণমান ধুই দিলো গাটো ত' বাকী গাড়ী তাত গৈ গোটেইখনে হেৰি কৰিব মানে সেই তাত আশীৰ্বাদ ল'ব তাৰপিছত গৰু চাট মাৰিব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক চিলাক পৰি আছে আদাটো মাৰিলে নেকি কোনোবাই আগত মাৰিলে নেকি হ'ব আগত বলক বলক নলক বম্ ভিত হ'ব তো ধুনীয়াকৈ ইয়াত বহি হ'লোঁ আমি এনেকৈ তো ইয়াত ধুনীয়াকৈ আশীৰ্বাদ লোৱা হ'ব আৰু পিনে প্ৰাৰ্থনা কৰিব আৰু এইবিলাক আগত ধুনীয়াকৈ চাৰ্টবিলাক আছে এনেকৈ তো সৌ কেচ পিয়ালে আহিব মানে ইয়াত ধুনীয়াকৈ আশীৰ্বাদ ল'ব তো গৰুবিলাক আগত আছে বো এই আগত আছে এই তাত মানে গৰুবিলাক এজেগা নাথাকে না গৰুবিলাক এজেগা নাথাকে না বহুত দূৰলৈ গুচি গ'ল গা পা ধুৱাই দিলোঁ ধুনীয়াকৈ এতিয়া গা ধুৱাব লাগিব ৰ'ব সকলোৱে নিজৰ নিজৰ চাৰ্ট বিলাক লব তাৰ নিজৰ গৰু মাৰিব সাধাৰণতে সেইকাৰণৰ গৰুবিলাক কত গ'ল গৰু কত গ'ল তো মানে মই কৈছো নাই গৰুখিনি মানে গা ধুৱালে ৰখি থাকে না সিহঁতো মানে ভয় খাই যায় ইমান দিনৰ মূৰত আমি গা ধুইছো কি কৰিব বুলি তো মানে ইয়াত গৰু নাইকিয়া হ'ব চব যেন তেনি ল'ম আহিলে এই আগত গ'লে তাত গ'ল অ গাত পোৱাই নাই ভালকে মা দেউতাহঁত তাত নিজৰ নিজৰ গৰুবিলাকত মাৰি আছে তেওঁলোকে তো মানে মই গৰুবিলাক মানে ৰখি নেথাকে মানে গা ধুই দিলে পাগলা হৈ যায় মানে গৰুবিলাকে আজি মোক কেলে মানে ইমান সুস্থ কাঢ়া লৈছে তো সেইকাৰণে মানে গৰুবিলাক ওচৰত নাথাকে মানে গুচি যায় তই মাৰি আছে এনেকে তো ইয়াকো মাৰিলে বাৰু সি মানে দুখ কৰিছে নেকি আজি তোমালোকৰ বোলে হাতত গৰু বিহু তো এনেকৈ চব মানে ঘৰলৈ গুচি গ'ল তো আমিও মানে অলপ আহিছো মানে বাৰী এখন আহিছো মানে টিকনি বৈৰা তই ঘৰতে লগাই তো সেইটো মানে আমি ল'ৰাকেইটা আহিছো গোটেইকেইটাই মিলি তো আহক আমিও মানে ঘৰত যিহেতু লগাই ন সেইটো ত' আমিও লগাব আন ময়ো এনেকে মানে এডাল তই ঘৰত লগাবলৈ তই ইহঁত কেতিয়াও মানে আনিব যায় তই ময়ো মোকো লগ ধৰিলে ব'লক আমি টিকনি বহাকে এনেকে ঘৰত লগাবলৈ বুলি আমি গৰু এই গৰু ত আমি এনেকে আহি গলো ইয়াত আহিলো তো মানে আমি চবে এতিয়া টিকনিবৰীয়া তো এনেকে মই অকণমান লৈ লৈছো তো পাছ ঘৰ মানে মোক নিব দিছে মানে সেইকাৰণে মই লৈ ললো ইয়াৰ পৰা ত' ইহঁতকেইটা গোটেইকেইটা লৈ লৈছে এনেকে ত' এতিয়া ঘৰত যাব লাগে ঘৰত বৈ গৈ আৰু কি কি দেখাব পাৰোঁ আপোনালোকে ভিডিঅ'টো চাই খক কণ্টিনিউ কৰি আৰু কাটি আছে হোৱাই নাই মানে ত' আমি কেইটা আহিছো দহটামান আহিছো দহটামান আহিছো এনেকে বিহু হোৱাৰ লগে লগে পানীডালা ভাত খাই লওক ত' যিহেতু আজি পানী লাগে পানী ভাত ভাজি তো আৰু এইফালে আচাৰ তুনিয়ে এতিয়া ভাতটো খাব লাগে তো আৰু ভিডিঅ'টো পুৰা ভিডিঅ' বনাব লাগে তো চাই লওক এতিয়া ভাতটো খাই লে মজা ত' খুব ধুনীয়াকৈ ভাত পানী খাই লৈ পূৰা বিহু হ'ব তোমাক গম পাইছোঁ তো মানে বিহু হৈ আছে চাওক কেনেকৈ ত' এয়া হৈছে আমাৰ গাঁৱৰ মানে প্ৰথম ত' আমাৰ গাঁৱৰে হয় দিয়ক তো এনেকৈ তো সিহঁতি আহিছে তো আমাৰ লগত অকণমান দেখাই দিওঁ ব'লক অকণমান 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 ওচৰৰ পৰা দেখাই দিওঁগৈ গৈ মানে কেনেকুৱা লাগে ত' এই আমাৰ গাঁৱৰে ধুনীয়া ধুনীয়া ছোৱালীবিলাকে প্ৰথম টকা বিহুটো মানে প্ৰথম দেখালোঁ আপোনালোকক আৰু এইয়াই প্ৰথম এইবাৰ বিহুৰ প্ৰথম হুঁচৰি দেখালোঁ আপোনালোকক ময়ো চালোঁ আপোনালোকক দেখালোঁ ধন্যবাদ ছোৱালী চাওক তোৰ মজা গাইছে দিয়ক তোৰ প্ৰথম বিহু দেখিলো আজি তো আমাৰ মানে গৰু বিহুৰ দিনাখন পৰা বিহু আৰম্ভ হৈ যায় তো এনেকৈ ত' ভাল লাগিছে দিয়ক ত মজা ত' এইটোৱে হৈছে আমাৰ গাঁৱৰ একেবাৰে সৰু বিহু দলটো নাজানো গোল কিমান আৰে বাবা এশ টকাত খানা হব পাৰে নেকি সৰু ল'ৰা ছোৱালী হলেতো হব নোৱাৰে এশ টকাত খানা আমাৰ গাঁৱৰ একেবাৰে বাৰশ আঠশ ফিফটি মানে বিহু পুৰা দাম বাকী যি কি নহওক শেষলৈকে চাই থাকক আৰু এয়া আছে গৈ আছো বল এয়া আইসকলে ৰাতিকা আজি যিহেতু জাক দিৱস তই এইবিলাক ধুনীয়াকে বিল অঙল দিছে এইবিলাক খেৰ আছে তই এনেকে চাই আমাৰ ভেদ তই হেপি বিহু হেপী বিহু আকৌ বজাই দে আকৌ বধা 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 ত' এনেকে মানে সৰু সৰু মানে এইবাৰ মানে বিহু হোৱা নাই মানে চাওক আমাৰ জ্বলি গ'ল আৰু আমাৰ হাঁহ চাহ বিলাকে চবেই মানে হেৰি কৰিছে মানে একদম জুই সেকিছে অলপ মানে ধোঁৱাটো লৈছে ত' বাকী মানে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জনাব ত নতুন এটা ভিডিঅ' খালে লগ পাম আৰু এটা বস্তু দেখা ন সেইটো আছে এশ এবিধ শাক তাতে আছে এশ এবিধ শাক ত' আজি খাব লাগে যিহেতু এশ এবিধ শাক ত' ভিডিঅ'টো চাই কেনেকুৱা বোলে আকৌ সৰু কৰিছোঁ তো নতুন এটা ভিডিঅ' সৈতে লগ পাম নতুন মানে আজি যিহেতু আকৌ ৰাতিকে জেং বিহু মাৰিম আজি তো নতুন সেইটো ভিডিঅ' সেনেকুৱাম আজিলৈ বাই বাই তাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব দিয়ক আকৌ লগ পাই আছোঁ বাই বাই দিয়ক